হেল্ল' বন্ধুসকল, মোৰ নাম জয়দীপ আৰু আপুনি চাইছে মোৰ ইউটিউব চেনেল জয়দীপ শৰ্মা। তো বন্ধুসকল, আপোনালোকে কিজানি ভাবিছে একদম ফটা লগাই মানে আজি ৰক্ষাবন্ধন আছিল না, সেইকাৰণে মানে পিন্ধা দিলে। তো ভিডিঅ'টো বনাইছোঁ এনেকৈয়ে। তো আজিৰ ভিডিঅ'টোত মই আপোনালোকক ক'ম, একদম ফুল ডিটেইলছত ক'ম যে আপোনালোকে ইউটিউব ষ্টুডিঅ' কেনেকৈ ব্যৱহাৰ কৰিব লাগে। বেচিকেলি এই ভিডিঅ'টো নতুন ইউটিউবাৰ ক্ৰিয়েটৰবিলাকৰ কাৰণে হয়। তো যদি আপোনালোকে অলপ বয়োজ্যেষ্ঠ মানুহ কিবা এনেকুৱাবিলাকে এইটো নাচালেও ভাল আৰু মানে নতুন ক্ৰিয়েটৰবিলাকৰ কাৰণে এইটো ভিডিঅ'। তো আপোনালোকক মই আজি ক'ম ইউটিউব ষ্টুডিঅ'ত কেনেকৈ কি ব্যৱহাৰ কৰিব লাগে, তো কেনেকৈ টেক্সট সকলো কথা ক'ম। তো ভিডিঅ'টো অলপ স্কিপ নকৰি সম্পূৰ্ণকৈ চাই থাকক। আৰু যদি আপুনি মোৰ চেনেল নতুনকৈ আহিছে তেনেহ'লে তলত ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰি দিয়ক। তো চাই থাকক ভিডিঅ'টো। প্ৰথম মই যাম, আপোনালোকক দেখাই আছোঁ ইউটিউব ষ্টুডিঅ'ত আপোনালোকে যাব। তাৰপিছত ইয়াত আপোনালোকে দেখা পাব ওপৰৰ ফালে এইটো 35 যিটো আছে, ইয়াত আপোনালোকে ন'টিফিকেশ্যন বুলি দেখা পাব। সকলো ন'টিফিকেশ্যন ইউটিউবৰ কমেণ্টৰ হওক সকলো আৰু তাৰপিছত ইয়াত যদি লগটোত ক্লিক কৰি দিয়ে, ইয়াত আপুনি নিজৰ যদি 3-4টা থাকে আৰু আপোনাৰ ইউটিউব চেনেল, তেতিয়া আপুনি চিলেক্ট কৰি ল'ব পাৰিব। তাৰপিছত ইয়াত 3 ডটত আপোনাৰ দেখা পাব ইয়াত ডেছবৰ্ড, ভিডিঅ'জ, প্লেলিষ্ট, কমেণ্ট, এনালাইটিক্স সকলো আপোনালোকে দেখা পাইছে। তো ইয়াত ওপৰত আহিছে আপোনাৰ এনালাইটিক্স, তাৰপিছত নেক্সট আপোনাৰ ভিডিঅ', লেটেষ্ট ভিডিঅ' পাৰফৰ্মেঞ্চ আৰু ভিডিঅ'জ, আৰু লাষ্টত আহিছে কমেণ্টছ। তো কমেণ্টছ ইয়াত আপোনাৰ প্ৰথমতে এনালাইটিক্সত আপুনি লাষ্ট 28 days 28 দিনৰ মানে বস্তুবিলাক আপডেট দেখা পাব। ৱাটচ টাইম হৈছে মোৰ 249.8 ভিউজ, 5400 ছাবস্ক্ৰাইবাৰ্ছ এণ্ড 40টা, আৰু ইয়ৰ এষ্টিমেটেড ৰেভিনিউ, ইয়াত মোৰ কিমান ৰেভিনিউটো আহিছে সেইটো ইয়াত আপোনালোকে সকলো দেখা পাব লাষ্ট 28 days আৰু লেটেষ্ট ভিডিঅ' পাৰফৰ্মেঞ্চ, ইয়াত আপোনাৰ নতুন যিটো ভিডিঅ' ৰিচেণ্ট আপলোড দিছে, তো সেই ভিডিঅ'টো আপুনি দেখা পাব কি ভিউজ হৈছে আৰু ডিউৰেশ্যন, ৱাটচ টাইম সকলো, আৰু ভিডিঅ'ছত আপোনাৰ সকলো ভিডিঅ'বিলাক দেখা পাব যিমান ভিডিঅ' আপুনি আপলোড কৰিছে। তো লাষ্টত এইটো কমেণ্ট আছে। ভিডিঅ'ছত যদি আপুনি ভিউ মৰত যায়, আপুনি ইয়াত সকলো আপুনি যিমান যি ভিডিঅ'ছ আপলোড কৰিছে সকলো ইয়াত দেখা পাব। তাৰপিছত ইয়াত আৰু বহুত ধৰণৰ অপশ্যন আছে। ইয়াত আপুনি কমেণ্টত যায় আপুনি দেখা পাব সকলো ধৰণৰ কমেণ্ট আপুনি পাব যিমান যি আপোনাক কমেণ্ট কৰিছে আজিলৈকে। আৰু ইয়াত এনালাইটিক্স ভিউ মৰত যাব, ইয়াত অভাৰভিউ, ইয়াত ৰিয়েল টাইম মানে 48 hours আপোনাৰ 2 দিন আগত যিমান ভিউ আহিছে। মোৰ 465, মোৰ প্ৰথম এইটো মানে গানৰ চেনেল আছিল না, গানত মানে ভিউ ছাবস্ক্ৰাইবাৰ হোৱাৰ কাৰণে এইটো মই নিজাকৈ ভিডিঅ' বনোৱা কৰিলোঁ। ইয়াত আপুনি ৱাটচ টাইম, ইয়াত লাষ্ট 28 days যিখিনি ৱাটচ টাইম দেখা পাইছে সেইখিনি আপুনি দেখা পাব। মই প্ৰথমতে কৈ দিলোঁ আপোনালোকক। ইয়াত 249.8 ছাবস্ক্ৰাইবাৰ সকলো, আৰু ইয়াত ভিউজ, এষ্টিমেটেড ৰেভিনিউ। তাৰপিছত আপুনি ইয়াত দেখা পাব টপ ভিডিঅ'ছত, ইয়াত মোৰ বিষাদ বেদনা, এতিয়া কাষত, কবিতা কেনেকৈ লিখে, এইবিলাক গানত বেছিকৈ আছে। আৰু কপিৰাইট নলগা ফ্ৰী মিউজিক নতুনকৈ যি আপলোড দিছোঁ সেইটোত আছে 254, আৰু ছাবস্ক্ৰাইবাৰবোৰ নেদেখা কেনেকৈ কৰিব এইটোত আছে 130। তাৰপিছত ইয়াত সকলো দেখা পায় আৰু আপোনালোকক। ৰিচত আহি যদি আপুনি দেখা পায় ইমপ্ৰেশ্যনটো আপোনাৰ কি, মানে ইয়াত লাষ্ট 28 daysটো দেখাইছে, এইটো আপোনাৰ আপোনাৰ ভিডিঅ'ছবোৰ কিমান মানুহৰ তাত গৈছে এইটো আপোনাৰ ইমপ্ৰেশ্যন। আৰু ইমপ্ৰেশ্যন ক্লিক থ্ৰু ৰেট, এইটো CTR, এইটো ইউটিউবৰ CTR। ইয়াত আপুনি দেখা পাব যে আপোনাৰ কিমান শতাংশ মানুহে আপোনাৰ ভিডিঅ'ছবোৰ চাইছে এইটো ইয়াত দেখায়। তল কম হৈ থাকে এইটো আৰু কোনো কথা নাই। ইয়াত ট্ৰেফিক চ'ৰ্চ টাইপ, ইয়াত যে আহিছে ট্ৰেফিক চ'ৰ্চ টাইপ, ইয়াত মানে মোৰ ভিডিঅ'বিলাক ক'ৰ পৰা বেছিকৈ ভিউ আহিছে সেইটো। ব্ৰাউজ ফিচাৰৰ পৰা 26.5, ইউটিউবত চাৰ্চ কৰি 22.2, এইটো মানে ছাজেষ্টেড ভিডিঅ'
আদাৰ ইউটিউব ফিচাৰ্ছ এইবিলাকত মানে পাইছে। আৰু আদাৰটো হ'ল আপুনি মই মানে বহুত ধৰণৰ এইবিলাক হোৱাটছআপ গ্ৰুপ কিবা কিবি এনেকুৱা তাৰমানে শ্বেয়াৰ কৰি থাকোঁ, তো তাতে এইটো। আৰু টপ এক্সটাৰ্নেল চ'ৰ্চেছ ক'ৰ পৰা মানে বেছি শ্বেয়াৰ হৈছে, হোৱাটছআপৰ পৰা মোৰ বহুত শ্বেয়াৰ হৈছে। আৰু জিবি হোৱাটছআপ নচলাওঁ, তথাপি কিছুমানে চলাই না, তাৰে 7 ইমানখিনি ফেচবুকৰ পৰা অলপ হৈছে। আৰু এনেকুৱা হৈছে কিবা এইটো মিউ ছিকিউৰিটি চেণ্টাৰ আৰু FM হোৱাটছআপৰ পৰা অলপ হৈছে, হোৱাটছআপৰ পৰা বেছি হৈছে। আৰু টপ ইউটিউব চাৰ্চ টাৰ্মছ মানে মইতো আগতে কৈছোঁ না আপোনালোকক যে এইটো গানৰ চেনেল আছিল, তো কবিতা কেনেকৈ লিখে বা জুবিন চেটচং এনেকৈ মানে মাৰি দিলে মোৰ সেইবিলাক ভিডিঅ' পাইছিল, সেইকাৰণে এইবিলাক বেছি আছে মানে এইটো পাৰ্চেণ্টটো। আৰু টপ ভিডিঅ' ছাজেষ্টেড ইউজ কণ্টেণ্ট ইয়াত মানে চাৰ্চ কৰি দিলে মানে মোৰ সেই ভিডিঅ'বিলাক পাইছিল, তো তাৰে এইটো আৰু ইমান দৰকাৰ নাই আপোনালোকক। নেক্সট আছে আপুনি দেখা পাইছে ইয়াত এংগেজমেণ্টত আপোনাৰ এভাৰেজ ভিউ ডিউৰেশ্যন আপোনাৰ লাষ্ট 28 দিনতো দেখাইছে। ইয়াত আপোনাৰ কিমান মানুহে মানে কিমান মিনিট চাইছে, ইয়াত 2 মিনিট 46 ছেকেণ্ড এইটো। আৰু লাষ্ট প্ৰিভিয়াছটো আপোনাৰ আগত কিমান চাইছিল মানুহে 2.39 ছেকেণ্ড এইটো। আৰু টপ প্লেলিষ্ট টপ কাৰ্ড মোৰ মানে এইবিলাক প্লেলিষ্ট নাই, কাৰ্ডো নাই, মানে আৰু এইটো ইমান হেৰি নহয়। আৰু ইয়াত অডিয়েঞ্চ আপোনাৰ মানে যিখিনি ছাবস্ক্ৰাইবাৰ আছে, কিমান শতাংশ মেল আছে, কিমান শতাংশ ফিমেল আছে, কিমান পুৰুষ কিমান মহিলা। মোৰ মেল বহুত আছে 88 আৰু ফিমেল কম 11.8% মাত্ৰ। আৰু এজ কোনটো বয়সৰ মানুহে মোৰ ভিডিঅ'বিলাক চাই, এইটো 13 পৰা 17 আছে 1.2 খুব কম। আৰু 18 পৰা 24 যিখিনি আমাৰ বয়সৰ ল'ৰা ছোৱালী, তেওঁলোকে অলপ চাই মোৰ ভিডিঅ'টো 60.8। আৰু 25 পৰা 34 এইটোত মানে 38.0 এইটো 38% আছে। আৰু ইয়াত দেখা পাইছে আপোনালোকে তলত টপ জিঅ'গ্ৰাফিক। আৰু ইয়াত ইণ্ডিয়াটো মানে কোনখিনি মানে দেশৰ পৰা কোনকেইখন দেশৰ পৰা আপোনাৰ ভিডিঅ' বেছিকৈ চাইছে, তো মোৰ ইণ্ডিয়াৰ পৰা আছে 94.94। আৰু ফ্ৰান্স, মোৰতো অসমীয়া ভিডিঅ' দিওঁ, ফ্ৰান্সত বা কি ভাল পাইছে, তো অলপ হ'লেও মানে চাইছে আৰু ফ্ৰান্সতো চাইছে। আৰু টপ ছাবটাইটেল চি লেংগুৱেজ, ইয়াত মোৰ মানে যিবিলাক টাইটেল ৰাখোঁ, ইয়াত ছাবটাইটেল আছে আপোনাৰ 99.1%। ইয়াত মানে মোৰ অসমীয়াত টাইটেলবিলাক লিখোঁ না, সেইকাৰণে মানে ইয়াত অসমীয়াত বেছি হৈছে। ইয়াত মানে মেইনলি ইউটিউবটো ইংলিছ না, সেইকাৰণে এইটো এতিয়া 99 পাইছে। আৰু ইংলিছটো 0.7%, ইয়াত বহুত কম। আৰু ৱাটচ টাইম ফ্ৰম ছাবস্ক্ৰাইবাৰ, ৱাটচ টাইম মানে এইটো মোৰ ভিডিঅ'জবোৰ মানে যিবিলাক মানে বহুত নট ছাবস্ক্ৰাইব, এইটো হ'ল মানে বহুত কম মানুহে যিবিলাক ছাবস্ক্ৰাইব কৰা নাই সেইবিলাক মানুহে চাইছে। আৰু ছাবস্ক্ৰাইব কৰা মানুহে 11.1% হৈছে। মানে ছাবস্ক্ৰাইব ভিডিঅ'বিলাক চাইছে কিন্তু ছাবস্ক্ৰাইব কৰা নাই, এইটো মোৰ 88.9%। আৰু ছাবস্ক্ৰাইব কৰি 11.কিমান হৈছে। আৰু এইবিলাক তলত দেখা পাইছে আদাৰ চেনেল ডেট ইয়ৰ অডিয়েঞ্চ ৱাটচেছ, মানে মোৰ ভিডিঅ'জবোৰ চাইছে আৰু এইবিলাক চেনেলে। তো এনেকুৱা বহুত আছে। গানৰে চেনেল চব, কাৰণ গানৰ চেনেল আছিল মোৰ এইটো, এতিয়া টেকনিকেল। আৰু ইয়াত ৰেভিনিউটো দেখা পাব আপোনাৰ এইটো কিমান ডলাৰ আহি আছে, এইটো লাষ্ট 28 ডেজৰ। এইটো RPMটো এইটো ইমান গুৰুত্বপূৰ্ণ নহয়, এইটো কম বেছি হৈ থাকে। এইটো ট্ৰানজেকশ্যন 0 হৈ আছে। আৰু এডছ টাইপ, ইয়াত এডছ টাইপত আপুনি স্কিপেবল ভিডিঅ'জ এডছ, মানে মোৰ স্কিপেবল এডছবিলাক বেছিকৈ আহিছে। আৰু বাম্পাৰ এডছ, এইবিলাক ডিছপ্লে এড আৰু নন স্কিপেবল এডছ বেছিকৈ আহিছে। স্কিপেবল এইটো মুখতে ঘূৰি নাই, স্কিপেবল। আৰু টপ আৰ্নিং ভিডিঅ'জ, মানে যিবিলাক ভিডিঅ' আছে আপোনাক কিমান ডলাৰ দিছে, এইটো তলত দেখা পাব কোনটো ভিডিঅ' কিমান ডলাৰ দিছে। আপোনাৰ ভিউজ ৱাটচ টাইমৰ ওপৰত ডিপেণ্ড কৰে কথাবিলাক। আৰু ইয়াত CPMটো এইটো বাঢ়ি আছে, ইণ্ডিয়াতে বাঢ়ি আছে আমাৰ ভাৰতত। আৰু বেলেগ আপুনি ডেছবৰ্ডত দেখাব, এইখিনিয়ে আছিল মেইন বস্তু। ডেছবৰ্ডত সকলো কথা গমেই পায়, লাষ্ট 28 দিনৰ সকলো কথা। তাৰপিছত আপুনি বেলেগ আৰু এতিয়া নাই চাব লগা। আৰু
এইখিনি আছে ভিডিঅ'টোত। তো আপোনালোকে যদি ভাল পালে ভিডিঅ'টো লাইক কৰি দিব আৰু বন্ধু বান্ধৱীক শ্বেয়াৰ কৰি দিব। তেতিয়ালৈকে বাই বাই, জয় হিন্দ।